কে কল বই আছে? ও গুঙ্গুং মানু নাকি? গুঙ্গুং মানু মই নাথাকিলেতো ঘৰ একো বস্তু নাথাকিলে হ'লে ৰেকৰ্ডাৰ আছো বুলিহে মই মানুহ গুণগুণ মানু এতিয়া গুণগুণ বাৰু মোৰ ভণ্টিৰ ওচৰত থিয় হ'বগে যোৱা হাঁহি দিছে ন মোৰ ভণ্টি আকৌ চুমা এটা খাই দিয়া হাঁহি দিয়া হাততে চুমা এটা খাই দিয়া হাঁহি আছে মোৰ ভণ্টিয়ে গোলাম।